পঁচিছ পাৰ্চেণ্ট নিৰ্ভৰ কৰে সন্তানৰ সুখ দুখ মাকৰ ওপৰত আমি অলপ আগত কৈছিলোঁ গৰ্ভৱতী মহিলাই এই যে সন্তানটো স্থিত হোৱাৰ পৰা প্ৰসৱলৈকে এই সময়ছোৱাত তেওঁৰ আচৰণ ব্যৱহাৰ খাদ্যভ্যাস কেনেকুৱা পাঁচ বছৰ পাঁচ পাঁচ মাহলৈকে সন্তানটোৰ চৰ্মও নহয় মাকে যি খায় জলা টেঙা যত যিমান গ্ৰহণ কৰে ৰস হিচাপে গৈ নাৰীৰ দ্বাৰা শৰীৰটোত এই সন্তানৰ শৰীৰত ডাইৰেক্ট পৰে আৰু চিঞৰি উঠে বহু অপি ময়াধৃষ্টা য়নিধাৰম পৃথক পৃথক গৰ্ভৱাৰ্ষ মহাদুখ ত্ৰাহিমা মধুসূদন মহুসূদন মধুসূদন স্তোত্ৰ শংকৰাচাৰ্য লিখিছে তাত লিখিছে কি লিখিছে তাত যে মই বহুত যোনীত ভ্ৰমণ কৰিছোঁ এই অতি কষ্ট দহ মাহ দহ দিনে ইউটেৰাছত অকণমান গৰ্ভাশয়ত বেঁকাকৈ থাকিব লাগে কিমান কষ্ট অতি কষ্টত থাকোঁ মই আৰু তাতে মাকে যিখিনি গ্ৰহণ কৰে জলা টেঙা যত যিমান নাৰীৰ দ্বাৰা গৈ এই শৰীৰত পৰেগৈ আৰু চিঞৰি উঠে আমাৰ ফালে অৱশ্যে আৰু এটা নিয়ম আছে গৰ্ভৱতী আইসকলে আকৌ সেইটো সময়ত বোলে বহুত কাৰোবাৰ জ্বলা খাবলৈ মন যায় কাৰোবাৰ টেঙা খাবলৈ মন যায় প্ৰায় মাকৰ ঘৰলৈকে পঠাই দিয়া হয় যে এইবিলাক আপডাল ৰাখা আমাক এবাৰ এজনে কৈছে বাপ এই সন্তানটোৱে কৈছে মাকৰ গৰ্ভত এটা কথা ভাবি থাকে বোলে মাও এতিয়া যিমান জ্বলা টেঙা খুৱাবলৈ মন আছে খুৱাই থাক এবাৰ বাহিৰলৈ আহিবলৈ দে কৃষ্ণ আৰু সোঁতৰ লগত ময়ো ঘূৰাই দিম চব সেইকাৰণে বহুত মাক বাপেকক ঘূৰাই দিয়ে সম্পূৰ্ণ ইণ্টাৰেষ্টৰ লগত জলা টেঙা পূৰা খুৱাই দিয়ে হে লাষ্টততো বহুত এনেকুৱাহে তেজপুত্ৰ কৰিবলৈ বাধ্য হৈ যায় জীৱনটোতে তোক ত্যাগ কৰিলোঁ যদিও ৰসিক কথা তত্ত্ব আছে ইয়াত আপুনি সেই সময়ত এগৰাকী আমাৰ আজিকালি চাওক কিমান শুদ্ধ বস্তুবিলাক আমি কোনফালে গৈ আছোঁ পশ্চিমীয়া সংস্কৃতিত ফাদাৰ ডে' পাতোঁ মাডাৰ ডে' পাতোঁ ফাদাৰ ডে' পাতিবলগীয়া কাৰ হয় যাৰ ফাদাৰৰ নিশ্চয়তা নাই এতিয়া বাহিৰৰ কোনোবা এগৰাকীক যদি কয় যে মা মোৰ দেউতা কোন ৰ তোৰ দেউতা মানে তই কোন চনত জন্ম হৈছিলি চাব লাগিব ডায়েৰীত অঁ তই এইটো নাইণ্টি ইয়াৰ টু থাউজেণ্ড টুত হৈছিল টু থাউজেণ্ড টুত মই কাৰ লগত আছিলোঁ মোৰ পতি তেতিয়া অমুকজন আছিল আচ্ছা সেইটো সময়ত তেতিয়া তোৰ ফাদাৰ সেইজনে হ'ব লাগে তাৰপিছত চাৰিজন ফাদাৰ সি চেঞ্জ হ'ল হাজবেণ্ড গতিকে ফাদাৰ ডে আমাৰ কাৰণে নহয় ইয়াত ধৰ্মপত্নী বুলি কোৱা হৈছে ধৰ্মী সহধৰ্মিণী বুলি কোৱা হয় এতিয়া আমাৰ কাৰণে ফাদাৰ দে মাডাৰ দে কি মতলব আছে প্ৰত্যেক দিনাই মা দেউতাকক শুশ্ৰূষা কৰা শ্ৰদ্ধা কৰা তোমাৰ কাৰণে হৈ গ'ল আপোনালোকৰ যোৰহাটৰ বেয়া নাপাব এটা বদনাম আছে কিন্তু এইবাৰ যোৰহাটত যিটো ঘটনা হৈছিল এগৰাকী আইৰ বহুতে কয় আমিও কওঁ বহুত জেগাত যে মাতৃগৰাকীৰ কংকালটো ওলাইছে বিচনাত যিয়ে কাষতে থাকে কিন্তু খবৰ নাই ক'লৈ গৈ আছোঁ আমি কি কৰি আছোঁ কোন জেগাৰ মই নেজানো যোৰহাটৰ একোৰেট ক'ত আৰু লাজৰ কথা কি থাকিব পাৰে গতিকে আল্টিমেটলি এইখিনি কথা চিন্তা কৰিবলগীয়া মই কৈ আছিলোঁ দুখ সুখৰ ভোগীৰ কথা দুখ সুখ ভোগ কৰাত প্ৰথমটো হৈছে আমি প্ৰাৰব্ধ কেনেকৈ আনিছোঁ পঁচিছ পাৰ্চেণ্ট প্ৰাৰব্ধত আছে পঁচিছ পাৰ্চেণ্ট আইসকলৰ ওপৰত নিৰ্ভৰ কৰিছে মাতৃৰ ওপৰত তেওঁ গৰ্ভ ধাৰণ কৰাৰ পৰা বুলি প্ৰসৱলৈকে এই সন্তানটো যেতিয়ালৈকে লৈ আছে কেনেকৈ কি ধৰণে তেওঁৰ খাদ্যভ্যাস কেনেকুৱা তেওঁৰ আচৰণ জ্ঞানেন্দ্ৰীয়ৰ দ্বাৰা কি গ্ৰহণ কৰিছে কি খাদ্য গ্ৰহণ কৰিছে অকল এইটোৱে নহয় খাদ্য বাকীবিলাক জ্ঞানেন্দ্ৰীয় দিয়া গ্ৰহণ কৰাৰখিনিও সেয়াও খাদ্যই কেনেকুৱা গ্ৰহণ কৰিছে বাপ সমস্তই ভাবিছে আমি বাচিলোঁ বচা নাই বাপ সমস্তও আছে পঁচিছ পাৰ্চেণ্ট সৃষ্টি কাৰ্যত আগবাঢ়িবলৈ যাওঁতে আপোনাৰ মানসিক স্থিতি কেনেকুৱা কামনা বাসনা নে ভক্তিভাৱত ঈশ্বৰে আমাক দিছিলে সৃষ্টি বৰ্ধন কৰিবৰ কাৰণে প্ৰভু ভগৱন্তৰ সেৱক হিচাপে প্ৰভু কৃপা কৰিবা সেইটো এটা বেলেগ ভাৱ আৰু তাৰপাছত আপুনি এজন পিতৃ হিচাপে ভগৱন্তৰ সেৱক হিচাপে আপুনি আপোনাৰ কৰ্ম কৰি গৈছে আৰু চতুৰ্থ যিটো আছে সেইটোৱে আচল বুলি কৈছে ভগৱানে কৈছে পয়সত্তৰ পাৰ্চেণ্ট চেঞ্জ কৰাৰ মোৰো ক্ষমতা নাই মানে যিটো প্ৰাৰব্ধ আমি লৈ আহিছোঁ এইটো চেঞ্জ কৰিব ভগৱানো নোৱাৰোঁ বুলি কৈছে নকৰে নিমিত্ত কৰিব পাৰিব যদি আপুনি একান্ত সেৱক হয় আপোনাৰ প্ৰাৰব্ধ নিমিত্ত কৰি পাৰ কৰাই দিব অনুকূল বায়ুৰ দৰে না কৰিব নোৱাৰে কাৰণ আপুনি ভোগ কৰিবই লাগিব এইটো মাকৰ এতিয়া পুনৰ আকৌ ফ্লেছবেক হৈ গৈ মাকৰ গৰ্ভত সোমাই পেলাই চেঞ্জ কৰি পেলাই মাকে বেলেগ চিন্তা কৰিব এইটোতো অসম্ভৱ গতিকে সেই পঁয়সত্তৰ পাৰ্চেণ্টৰ কোনো উপায় নাই হাতত আছে পঁচিছ পাৰ্চেণ্ট ভগৱানে কৈছে কৌৰৱৰ এশটা পুত্ৰ হোৱাৰ পাছতো মই কৌৰৱৰ পক্ষত নাই পাণ্ডৱৰ পাঁচজন আছিল কিন্তু মই পাণ্ডৱৰ পক্ষত আছিলোঁ পঁয়সত্তৰ পাৰ্চেণ্ট আপোনাৰ বেয়া হ'ব পাৰে পঁচিছ পাৰ্চেণ্ট আপুনি নিজে গঢ় দিব লাগিব সেইটো হৈছে কাম্য আপোনাৰ এতিয়া বৰ্তমান ক্ৰিয়ামান কৰ্ম ভৱিষ্যত কৰ্ম এতিয়া কি কৰিছে আপুনি বৰ্তমান যদি আপুনি কৃষ্ণত একান্তভাৱে যদি ছাৰেণ্ডাৰ কৰে নিজক শৰণ যদি লয় ট'টেল ছাৰেণ্ডাৰ যদি কৰে আৰু কৰি যদি ভকতৰ লগত আপোনাৰ সৎকৰ্মৰ দ্বাৰা তেওঁৰ চিন্তন কৰি নিজৰ কৰ্মত যদি আগবাঢ়ি গৈছে ভগৱানে কৈছে তোমাৰ পঁয়সত্তৰ পাৰ্চেণ্টত যিমান বেয়া আছিল সেইবিলাক চব মই চাইড কৰাই লৈ গুচি যাম চিন্তা কৰিব নালাগে মই অনুকূল বায়ুৰ দৰে তোমাক পাৰ কৰাই লৈ গুচি যাম ইয়াতকৈ সুবিধা আৰু ক'ত পাব এতিয়া ইয়াত বৰ সুন্দৰ কথা এটা কৈছে পশু শৰীৰতো ইণ্ডিয়'ৰ সু সমস্ত দেহত পাওঁ আমি চল্লিছ পঞ্চাছ কিলোমিটাৰ ধাবাত গৈ ৰাতি ডিনাৰ কৰি যিটো আনন্দ পাওঁ হে নানা নানা ফাষ্ট ফুড খাই বিভিন্ন ধৰণৰ খাদ্য ভোজন কৰি যিটো আনন্দ পাওঁ গাহৰি এটাই বিষ্ঠা ভোজনত সেই একেই আনন্দ পায় আৰু আপুনি কিমান ভোজন কৰে ডেইলি এক কেজি চব মিলাই শাক চব্জি চাউল তাউল মিলাই এক কেজি আপুনি খালে হাতীয়ে এশ কেজি খায় আপোনাতকৈ সি বেছি আনন্দিত পশু শৰীৰতো যদি আপুনি সেইটোতে খোৱাতোকে যদি আনন্দ বুলি ভাবিছে ইন্দ্ৰিয়ৰ সুখেইবিলাকেই এইবিলাক সুখ পশু শৰীৰতো পায় গতিকে কি বুলি কৈছে তাৰপাছত এটা ডাঙৰ কথা কৈছে পৰ পূৰ্বৰ অদৃষ্টে যত্ন নকৰিব আপুনি আশী মিলাওৱে যিটো আপুনি পাবৰ কাৰণে চেষ্টা কৰি আছে আজি সুখ পাব লাগে সুখ লাগে সুখ লাগে এইটো চেষ্টা নকৰাকৈ আপুনি পাব কাৰণ দুখ নিবিচৰাকৈ দুখ পায় নে নাই চিধা কনচেপ্ট এইটোৱে ফৰ্মুলা মানুহে কোনে দুখ বিচাৰে দুখ কোনোবা বিচৰা আছে নেকি নাই কেৱল কুন্তীৰ বিষয়ে পাওঁ কিন্তু ইণ্টাৰেষ্টিং কথা আকৌ যদিও কওঁ যে আমি কওঁ যে কুন্তীয়ে দুখ বিচাৰিছিল কুন্তীয়ে ইনডাইৰেক্টলি সুখে বিচাৰিছে চাওক কেনেকৈ কুন্তীয়ে কৈছে যে বিপদ চনটো ত শাশ্বত তত্ৰ তত্ৰ জগত গুৰু ভৱতো দৰ্শনম ইয়াত চ্যাদ পূৰ্ণ ভৱ দৰ্শনম এক আঠ পঁচিছ প্ৰথম স্কন্ধ অষ্টম অধ্যায় পঁচিছ নম্বৰ শ্লোক ভাগৱত মোক বিপদ দিয়া কিয় যে বিপদ দিলে তুমি মোৰ দুখ হ'লে তুমি মোৰ লগত থাকা কুন্তীৰ ষ্টাইলটো সোধক কুন্তীয়ে কৈছে মোক বিপদ দিয়া কিয় লাগে বিপদ কাৰণ বিপদ দিলে তুমি আমাৰ লগত থাকা উদাহৰণ দিছে কোনবিলাক বিশান মহনে পুৰুষতা দৰ্শনাত অসৎ স্বভায় বনবাচ কৃষ্ণত মৃদে মৃদে অনেকো মহাৰথাস্ত্ৰাত দ্ৰৌনী অস্ত্ৰাত হৰি অভিৰক্ষিতা এক আঠ চৌব্বিছ প্ৰথম স্কন্ধ অষ্টম অধ্যায় চৌব্বিছ নম্বৰ শ্লোক ভাগৱত বিষ দুৰ্যোধনে যেতিয়া বিষ পান কৰাইছিল ভীমক তেতিয়া তুমি বচালা অগ্নি জতুৰ্গৃহত যেতিয়া জ্বলাই দিছিল বিশান মহনে পুৰুষদা নৰসাধক বনত থাকোঁতে বিভিন্ন ধৰণৰ নৰসাধ ৰাক্ষসাদীৰ পৰা অস্বচ্ছভায়ে দ্ৰৌপদীৰ বস্ত্ৰহৰণৰ পৰা মহাৰথাস্ত্ৰাত বনবাস কৃষ্ণত দুৰ্্বাসামুণি বনবাসত থাকোঁতে সাপ দিয়াৰ পৰা অকণমান শাক ভোঞ্জন কৰি পেলাই আৰু কুৰুক্ষেত্ৰৰ যুদ্ধত বিৰাট ৰথী মহাৰথীৰ অস্ত্ৰৰ পৰা আকৌ ইতিমধ্যে কুৰুক্ষেত্ৰৰ পাছত অশ্বত থাৰ ব্ৰহ্মাস্ত্ৰৰ পৰা তাৰমানে যেতিয়াই যেতিয়াই মোৰ বিপদ হৈছে তেতিয়াই তেতিয়াই তুমি চৰায়ে যেনেকৈ পাখি মেলি পেলাই নিজৰ সন্তানকেইটাক ৰক্ষা কৰে তেনেকৈ মোক ৰক্ষা কৰি আছিলা গতিকে সেই প্ৰভু মোক আকৌ সেই দুখ দিয়া দুখ দিলে কি হ'ব তুমি মোৰ লগত থাকিবা এতিয়া তুমি কোন এতিয়া তত্বটোলৈ আহক কৃষ্ণ কোন কৃষ্ণৰ কথা বেদত কৈছে তত্যৰীয় উপনিষদত ৰসুবেই চহ সেইজন আনন্দস্বৰূপ আৰু মহাভাৰতত কৈছে কৃষ্ণ শব্দৰ নাম অন্য ঘোষাটো লিখিছে কৃষি ভূ বাচক শব্দ ন নিবৃত্তি বাচক দ্বেয়ুৰ একাত পৰম ব্ৰহ্ম কৃষ্ণ ইতি অভিধিহঁতে ঘোষাত অনুবাদ কৰিছে কৃষ হেন শব্দ এইটো পৃথিৱী বাচক ভৈলা ন আনন্দত প্ৰৱৰ্তয় দুইৰো এক পদ মেলি পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দক মাত্ৰ কয় মানে কৃষ্ণ মানে আনন্দ এতিয়া কুন্তীয়ে কিমান ষ্টাইলত বিচাৰিছে চাওক কৈছে মোক দুখ দিয়া দুখ দিলে তুমি থাকিবা তাৰমানে তুমি আনন্দ তেওঁক দুখ ক'ত বিচাৰিলে হে কুন্তী কিমান চালোঁ বাহ্যিকত দেখুৱাইছে যে দুখ দিয়া আৰু দুখ কিয় লাগে তেতিয়া তুমি মোৰ লগত থাকিবা ৰে তুমিজন কোন সেইজন পৰম আনন্দ এইবিলাক দুখৰ ওপৰত আছে তেওঁ কৃষ্ণ আমি যিবিলাক সুখ বিচাৰি আছোঁ এইবিলাক সুখ অস্থায়ী চাওক তিনিটা মূল তত্ত্ব সময় হৈ আহিছে লাহে লাহে বেছি দেৰি আপোনালোকৰ পৰা নলওঁ তিনিটা মূল তত্ব এক হৈছে ভগৱান তত্ত্ব এক হৈছে তেওঁৰ শক্তি মায়া তত্ত্ব আৰু এক হৈছে জীৱ তত্ব আমি হ'লোঁ জীৱ আমাক আনন্দ লাগে আনন্দ লাগে ক'ত পাম এতিয়া তত্বটো দুটাই আছে এফালে আছে ভগৱান এফালে আছে তেওঁৰ মায়া মায়া কাক কয় চতুশ্লোকী ভাগৱত দ্বিতীয় শ্লোকত কৈছে মায়াৰ বিষয়ে ৰিটেৰ ঠে ইয়াত প্ৰতি এটা না প্ৰতি এটা চাট মানি তাত বিদ্যা দাঁত মন মায়াথা ভাৰ চৌ য়থা দুই ন চৌত্ৰিছ দ্বিতীয় স্কন্ধ নৱম অধ্যায় চৌত্ৰিছ নম্বৰ শ্লোক ভাগৱত অনুবাদ কৰিছে দ্বিতীয় স্কন্ধত আমাৰ গুৰুজনাই অনুবাদ কৰিছে পানীৰ দৰে ভাষাৰে মায়াৰ বিষয়ে মায়া মানে কি গুৰুজনাই কৈছে অৱস্তুক দেখা হয় বস্তু কাবৰি এই সেই মহৰ মায়া জানা নিষ্ঠ কৰি ইয়াতকৈ আৰু কি সহজ ফৰ্মুলা দিব হে নাথাকিতো যেন দেখি চন্দ্ৰমা দুটয় যেনেকৈ ৰাতি কেতিয়াবা পুখুৰীত যেতিয়া জোনৰ প্ৰতিবিম্বটো পৰে তাৰ পৰা এনেকুৱা লাগে যেন সাক্ষাৎ জোনটো তলৰ পৰাহে ওলাই আহি আছে নথকাতো দুটা থকা নিচিনা লাগে থাকিতো ৰাহুক যেনো কেহু নেদেখায় আছে আছে শুনি আছে ৰাহুক কোনো দেখা নাই সেইমতে মায়া আঁৰ কৰি ঈশ্বৰক আশাৰ বিষয় সদা দেখাৱে জীৱক মায়াই কি কৰিছে দুই ধৰণৰ মায়া আছে এইবিধক কৈছে জীৱমায়া এইবিধক কৈছে গুণমায়া জীৱ মায়াৰ কি কাম এটা হৈছে আৱৰণ মানে আমাক ভগৱানৰ মাজত এখন আৱৰণ দি দিয়ে পৰ্দা এখন দিয়ে যাৰ কাৰণে আমি প্ৰভু ভগৱন্তৰ হৃদয়তে থকাৰ পাছতো আমি দেখা নাপাওঁ আৰু এটা হৈছে বিক্ষেপণ বিক্ষেপণ মানে আঁতৰাই পঠায় মনটোক আমাৰ ভগৱানৰ ওচৰৰ পৰা আঁতৰাই মায়াৰ ওচৰলৈ পঠিয়াই যিটো বস্তু আচলতে আমাক দেখুৱাই দিয়ে তাত একো নায়েই নথকা বস্তুতে অৱস্তুকে বস্তু কৰি আমি দৌৰি আছোঁ আমাৰ জয়চলমৰত পষ্টিং আছিল নাইণ্টি ফাইভৰ পৰা টু থাউজেণ্ড ওৱান পঞ্চানব্বৈৰ পৰা দুহেজাৰ একলৈকে জয়ছলমেৰত যেতিয়া আছিলোঁ তেতিয়াই আমি এবাৰ ৰেকৰ্ড কৰিছিলোঁ ফিফটি টু ডিগ্ৰী চেলচিয়াছ গৰম দিনত বাৱন্ন ডিগ্ৰীলৈকে গৈছিল দূৰলৈ যেতিয়া চাওঁ ৰ'দত পানীৰ নিচিনা লাগে যিটো মৃগত নিচিনা আমি নিজে দেখা সেইবিলাক একদম পানীৰ নিচিনা লাগে কমপ্লিট যেন পানী আছে তাত হ্ৰদ আছে আগবাঢ়ি গৈ থাকক সেইটো আগবাঢ়ি গৈ থাকিব তাৰমানে আচলতে বস্তুটো নাই আপুনি পকা আলিটো য'ত আগতে আলকটৰা দিয়া যিবিলাক আছে খুব ৰ'দ পৰিলে তাতো তেনেকুৱা লাগে দূৰত পানীৰ নিচিনা লাগে আপুনি আগবাঢ়ি গৈ থাকক সেইটো আগবাঢ়ি গৈ থাকিব মায়া বস্তুটো কেনেকুৱা শুনক এখন স্কুলত দুটা ল'ৰা আছিল ইমান অঘাইতং মানুহে তাহাঁত দুটাক নাম দিছিল জয় বিজয় সিহঁতে এটাই চিন্তাত থাকে ক্লাছ কেনেকৈ ক্ষতি কৰিব পাৰি আগদিনাই প্লান কৰে এদিন প্লান কৰিলে যে কাইলৈ যিকোনো উপায়ে ক্লাছ ক্ষতি কৰিব লাগিব কিন্তু আমি দুটা যদি অকলে কৰোঁ বেয়া কথা হ'ব এনেকুৱা এটা পা প্লান কৰ যাতে গোটেই চবৰে ক্লাছ ক্ষতি হয় সিহঁতে প্লান কৰি প্ৰিন্সিপালৰ ছাগলী তিনিটা আছিল লুকুৱাই দিলে লুকুৱাই বগা বগা ছাগলী তিনিওটা নি পেলাই এটা ৰুমৰ ভিতৰত গৈ সোমোৱাই পেলাই থৈ দিলে বন্ধ কৰি বগা ছাগলী আৰু এটাত মাৰ্কাৰ পেন দি পেলাই লিখিছে এক এটাত লিখিলে দুই আৰু এটাত লিখিলে চাৰি চাৰি বুলি লিখিলে আৰু সন্ধিয়া সময়ত যেতিয়া প্ৰিন্সিপালে দেখিছে ছাগলী অহা নাই চকীদাৰক মাতি কৈছে আৰে মোৰ ছাগলী নাই কাইলৈ যেতিয়ালৈকে তোক মই ক'লোঁ কথাটো ছাগলী যেতিয়ালৈকে নাহে দেখিবি তোৰ বকীদাৰে পিছদিনাখন প্ৰাৰ্থনাৰ সময়তে ক'লে ভাই ছাৰৰ ছাগলী হেৰাইছে আগতে ছাগলী বিচাৰি দে তাৰপিছতহে ক্লাছ হ'ব চবকে লগাই দিলে ইহঁতে মনে মনে গৈ ৰুমটো খুলি দিলে ছাগলী চ'ৰ দৌৰ মাৰিলে যেনি তেনি চবেই গৈ গৈ বিচাৰি ফুৰিছে পালে কৈছে এটাই কৈছে পালোঁ এক নম্বৰটো পাই গ'লোঁ এটাই কৈছে দুই নম্বৰটো পালোঁ এটাই কৈছে চাৰিটো পালোঁ ইচ ৰাম তিনি নম্বৰটো ক'ত গ'ল বিচাৰি আছে গোটেই স্কুল ছুটিৰ সময় হৈ গ'ল তাৰপিছত আনি ফাইনেলি প্ৰিন্সিপালক কৈছে ছাৰ আপোনাৰ আমি এক দুই আৰু চাৰি নম্বৰটোহে পালোঁ তিনি নম্বৰটো নে পালোঁ কৈছে মোৰ তিনিটাহে ছাগলী হা তাৰমানে তাৰমানে এইটো বদমাছি কৰি তিনি নম্বৰটো নাইকিয়া কৰি চাৰি লিখি দিলে এই যেনেকৈ তিনিটো বিচাৰি গোটেই দিনটো চলাত কৰিলে আমিও তেনেকৈ সংসাৰত সুখ বিচাৰি গোটেই জীৱন জীৱন পাৰ কৰাই আছোঁ এইটো কেতিয়াও নাপায় বস্তুটো নায়েই তাত আপুনি ডাক্তৰ তালৈ গৈছে আপোনাৰ অসুখ হৈছে ডাক্তৰে প্ৰেছক্ৰাইব কৰিলে মেডিচিনকেইটা ক'লে আমাৰ ইয়াত নাই আপুনি লৈ যাব আৰু আপুনি এতিয়া মেডিচিন কিনিবলৈ হোটেলত গৈছে মোক এই মেডিচিনকেইটা দিয়া গেলামালৰ দোকানত গৈছে মলত গৈছে কাপোৰৰ দোকানত গৈছে গোটেই ঘূৰি ফুৰক নাপায় যেতিয়ালৈকে ফাৰ্মাচীত নোসোমায় তাৰমানে তিনিটা তত্তৰ জীৱ হৈছোঁ আমি আমাক লাগে আনন্দ আনন্দ পোৱাৰ দুটাই জেগা আছে এফালে ভগৱান এফালে মায়া মায়াৰ কাৰণে ক'লে যে তাত অৱস্তুক বস্তু কৰি দেখুৱাইছে মায়াই আপোনাক কেতিয়াও আনন্দ দিব নোৱাৰে তাৰমানে ধন টকা পইচা ঘৰ দুৱাৰ স্বৰ্গ ইত্যাদি কৰি পেলাই ব্ৰহ্মলোক পৰ্যন্ত ক'তো আপোনাৰ সেইটো সুখ নাই তেতিয়াহ'লে ক'ত থাকিব ভগৱানত থাকিব ভগৱান কোন আমি ক'লোঁ ভগৱান আনন্দস্বৰূপ ভগৱান কৃষ্ণ মানে আনন্দ গতিকে যেতিয়ালৈকে কৃষ্ণৰ চৰণত নাযাওঁ তেতিয়ালৈকে আনন্দ নাপাওঁ